Hello everyone, welcome to apnara sokoloke namaskar janai mor channel Rahis Momole punor bar swagatam janaisu aru aji moi apnalokole loihisu eta most important topic je amar maiki manhu bilakor after delivery pet tu bahut beshi dangor hoi jay aru ami chesta koru koru koribo aru e problem tu mor khetro tu hoisile kintu lahe lahe komi ahise aru moi aji apnalok mor experience kini kom je mor pet tu moi keneke koru korisu ahoksun video tu arambho koru প্রথম কথা আপোনালোকে যদি মোৰ ভিডিওস বিলাক ভাল পায় তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু লগতে কাকতে থকা বেল আইকনটো ক্লিক কৰিব যাতে আগন্তুক মই কি ভিডিও দিওঁ তাৰ নোটিফিকেশন সমূহ পাই থাকে আৰু আজি মই আপোনালোকক কবলৈ ওলাইছো যে প্ৰেগনেন্সি পাছত মোৰ বাহি যোৱা পেটটো মই কেনেদৰে কমালো প্রথম কথা আপোনালোকে যদি জিম করে বা যিকোনো ফিজিক্যাল এক্সারসাইজ করে জুম্বা করে ডান্স করে তেতিয়া হলেতো কোনো কথাই নাই যে আপনার পেটটো কমি যাব কিন্তু বেবি হওয়ার পিছত আসলে বহুতর এনে করবলে সময় না থাকে আসলে মোর ক্ষেত্রে মোর হাজবেন্ডে জুম্বা ইনস্ট্রাক্টর হয় কিন্তু মোর জুম্বা করবলে আসলে টাইম নাই কারণ ঘরের কাম বেবির লগত লাগি থাকতে সেয়া মোর হয়ে নুঠে সেয়েহে মই মোৰ ঘৰুৱা কামৰ দ্বাৰাই মোৰ পেটটো মই কমাবলৈ চেষ্টা কৰিছোঁ যিমান পাৰোঁ আৰু মই সফলো হৈছোঁ প্ৰথম কথা আমি আফটাৰ ডেলিভাৰী প্ৰথম ছমাহ নিজৰ দেহাটো কষ্ট দিব নালাগে আমি জিমো কৰিব নালাগে আমি এক্সাৰচাইজো কৰিব নালাগে আৰু আমি যিমান পাৰোঁ খাব লাগে কিয়নো তেতিয়া আমাৰ বেবীটোৰ কথা থাকে আৰু বেবীটো কমপ্লিটলি আমাৰ ওপৰত ডিপেণ্ডেণ্ট হৈ থাকে সেয়েহে আমি তেতিয়া অকণমান নিজৰ কথা চিন্তা নকৰি হ'লেও আমাৰ দেহাটোৰ কথা আমি বেবীটোৰ কাৰণে খাব লাগে বেবীটোক কেয়াৰ ল'ব লাগে আৰু কমপ্লিট ৰেষ্টত থাকিব লাগে লাগিলে আমি শকতে হৈ নাযাওঁ কিয় তাৰপিছত আহিলে ছমাহ হোৱাৰ পিছত আমি অকণমান ভাল পাওঁ আমাৰ শৰীৰটো তেতিয়া আমি অলপ পাতলা কামবিলাক কৰিব পাৰোঁ কিন্তু তেতিয়াও আমি গধুৰ বস্তু দাঙাবলা সেইবিলাক কাম কৰিব নালাগে আমাক ডক্টৰেও এবছৰলৈ গধুৰ বস্তু দাঙিবলৈ একদম মানা কৰি পঠিয়ায় সেয়েহে আমি সেইবিলাক কাম কৰিবও নালাগে কিন্তু যেতিয়াৰ পৰা এবছৰ হ'ব তেতিয়াৰ পৰা আপোনালোকে ইচ্ছা কৰিলে সৰু সুৰা এক্সাৰচাইজ হৈ যাওক বা ঘৰৰ কামবিলাক হওক কৰিব পাৰে মই মোৰ ক্ষেত্ৰত মই কোনো ধৰণৰ এক্সাৰচাইজ কৰা নাই কিয়নো মোৰ সময় একেবাৰে নাই মই ফেমিলিৰ মাজত থাকোঁ শাহু শহুৰ হাজবেণ্ড থাকে আলহী থাকে সেয়েহে মই ইমান সময় নাপাওঁ যে এক্সাৰচাইজ কৰিবৰ কাৰণে সেয়েহে মই ঘৰুৱা কামৰ মাজেৰেহে মই মোৰ শৰীৰটো ফিট ৰাখিছোঁ বহুত বেছি ফিটো নহয় বাৰু তথাপি কিন্তু প্ৰেগনেঞ্চি বা ডেলিভাৰীৰ পাছত যিটো এটা শকত হৈছিলোঁ সেইটো এতিয়া নোহোৱা হৈছে আৰু সেইখিনি মই ঘৰুৱা কামৰ দ্বাৰাই কৰিছোঁ যেতিয়া আৰ্হি যেতিয়ালৈকে ছমাহ আছিল হৈছিলে তেতিয়ালৈকে মই মোৰ মাৰ ঘৰত আছিলোঁ আৰু মই কমপ্লিট ৰেষ্টত আছিলোঁ আৰু তাৰপিছত মই হাজবেণ্ডৰ ঘৰলৈ আহিছোঁ তেতিয়াৰ পৰা ছমাহৰ পৰা এবছৰৰ ভিতৰত মই অলপ পাতলা কামবিলাক কৰোঁ কিন্তু বহুত বেছি কাম মই তেতিয়া নকৰোঁ যিবিলাক কাম কৰিলে মই মোৰ দেহাটোৱে কষ্ট পাব তেনেধৰণৰ কামবিলাক মই কৰা নাছিলোঁ কিন্তু যেতিয়া আৰ্হি এক বছৰ হৈ গ'ল তেতিয়াৰ পৰা মই ঘৰৰ কাম চব কৰোঁ ধৰক ঘৰ সৰা হৈ গ'ল ঘৰ মোচা চোতাল সৰা আৰু খানা বনোৱা সেইবিলাকতো থাকেই আৰু মই কওঁ যে ঘৰ মোচাটো বিশেষকৈ কাম কৰা মানুহ লগালেও কিন্তু কিছুমান আপোনালোকে সদায় নোৱাৰিলেও এদিনৰ মূৰে মূৰে হ'লেও বা সপ্তাহত দুদিন তিনিদিন হ'লেও ঘৰটো মুচিব লাগে কাৰণ ঘৰটো মুচিলে আমাৰ পেটটোত বহুত বেছি প্ৰেছাৰ পৰে আৰু সেইটো খুব ভাল পেটটো ডাঙৰ হোৱাৰ কাৰণে ঘৰ মোচাটো বহুত ভাল এক্সাৰচাইজ হয় কিয়নো যদি আপোনালোকে জিম কৰিব পাৰে বা তেনেধৰণৰ বেলেগ কিবা এক্সাৰচাইজ কৰিব পাৰে তেতিয়াতো কথাই নাই তেতিয়াতো আপোনালোকে ধুনীয়াকৈ ফিট হৈ যাব ধুনীয়াকৈ পেট চেট কমি যাব কিন্তু যদি আপোনালোকৰ সেইবিলাক কৰিবলৈ সময় নাথাকে মই তেতিয়াহে কৈছোঁ কাৰণ মোৰ সময় নাই আৰু মোৰ নিচিনা হাউচৱাইফবিলাককহে মই এই দিহাটো দিম তেওঁলোকে আপোনালোকে ঘৰৰ কামবিলাক নিজেই কৰিব যিমান পাৰে আৰু খুব স্পীডত কৰিব খুব খোজকাঢ়িব যদি কাম ইমান নাথাকে তেতিয়াহ'লে ৰাতিপুৱা অলপ খোজকাঢ়িব আবেলি অলপ খোজকাঢ়িব বা বাচ্চাটোৰ লগতে দৌৰা দৌৰি কৰি অলপ সময় খেলিব ঘৰৰ কামবিলাক স্পীডত কৰিব খৰকৈ খোজকাঢ়িব ঘৰৰ ভিতৰতে তেনেকৈ যদি কৰি থাকে মই মোৰ ক্ষেত্ৰত প্ৰমাণ পাইছোঁ আপোনালোকক মই মোৰ ফটো এখন দিম বাৰু মোৰ পেটটো তেতিয়াৰ তুলনাত কিন্তু বহুত কমিলে কাৰণ যেতিয়া ডেলিভাৰীৰ পাছতে কিবা আমি মাইকী মানুহবিলাক মই নিজৰ ক্ষেত্ৰতে ফুলি যায় আচলতে সেইটো শকত বুলি ক'ব নোৱাৰি কিবা ফুলা নিচিনা হৈ যায় আৰু সেইটো সময়ত যদি আমি বহুত বেছি খাওঁ খুব বেছি আৰাম কৰোঁ সেইটো এটা মানে ফুলাটো থাকি যায় মই বহুতৰ ক্ষেত্ৰত দেখিছোঁ যে খুব ধুনীয়া ফিগাৰৰ মানুহ সেইটো টাইমত যদি এনেকৈ মেইনটেইন নকৰে বহুত বেছি ফুলি গুচি যায় আৰু সেইটো ভাল নহয় কিন্তু আচলতে এইটো দেখিবলৈ বহুত বেছি বেয়াও লাগে
আৰু সেইকাৰণে আপোনালোকে মই কোৱা যিখিনি ঘৰত কাম কৰা কথা কৈছোঁ সেইখিনি আচলতে কৰিব লাগে। তেতিয়া এক্সাৰচাইজ নকৰিলেও বহুতখিনি কমে, বহুতখিনি, কাৰণ মোৰ ক্ষেত্ৰত মই প্ৰমাণ পাইছোঁ মোৰ সেই এই এক বছৰৰ ভিতৰত তেতিয়া মই যিটো এটা ফুলিছিলোঁ নহয় সেই বস্তুটো এতিয়া কিন্তু নাই। আৰু এতিয়া মোৰ পেটটো বহুত বেছি ক্ষীণালে আৰু মই নিজে ফিল কৰিছোঁ, কাৰণ যিবিলাক কাপোৰ মোৰ আগতে ফিটিং হোৱা নাছিলে সেইবিলাক লাহে লাহে ফিটিং হ'বলৈ লৈছে। আগৰ পুৰণা কাপোৰবিলাক মই পিন্ধিব পাৰিছোঁ, খুব ভাল লাগে মোৰ মনটো। তথাপিও আছে অলপ, একেবাৰে পেটটো একদম আগৰ নিচিনা শ্লিম হৈ নাই যোৱা বাৰু, সেইটো আচলতে জিম কৰিলেহে হ'ব, কিন্তু তথাপি কিন্তু বহুত বেছি শকত হৈ থকা নাই। সেয়েহে আপোনালোকেও ঘৰৰ কামবিলাক খুব খৰকৈ কৰক, ঘৰ মোচাওক, ঘৰ চোতাল সাৰক, পেটটো হালি হালি কাম কৰক, তেতিয়া চাব আপোনালোকৰ সেই ফুলি যোৱা পেটটো বহু পৰিমাণে কমি গৈছে আৰু আপোনালোক দেখিবলৈও ধুনীয়া হৈ থাকিব পাৰিব তেনেকৈ। কাৰণ পেটটো বহুত বেছি শকত হৈ থাকিলে যিকোনো কাপোৰ পিন্ধিলে আচলতে নাচাজে, যাৰ অৰিজিনেলি তেনেকুৱা তেওঁলোকৰ কথাটো বেলেগ, কিন্তু যিটো মই আফটাৰ ডেলিভাৰীৰ কথা কৈ আছোঁ সেইটো আচলতে বেয়া লাগে, কাৰণ বহুত বেছি ফুপুলা নিচিনা হৈ যায়। তেনে ক্ষেত্ৰত আপোনালোকে যদি জিম কৰিব পাৰে বা জুম্পা কৰিব পাৰে তেতিয়াতো খুব ভাল কথা, কিন্তু যদি নোৱাৰে তেতিয়াহ'লে ঘৰৰ কামবিলাক খুব স্পীডত কৰক, তেতিয়া চাব আপোনালোকৰ কমেও 2-3 মাহৰ ভিতৰত সেই আকৌ আগৰ নহ'লেও কিন্তু যেতিয়া ফুলা পেটটোতকৈ বহুত বেছি ভাল এটা আপুনি ফিগাৰ পাব। আৰু আহি খোৱাটো কথা, আফটাৰ ডেলিভাৰীটো বহুত বেছি ভোক লাগে, মই বহুত বেছি খাইছিলোঁ সঁচা কথা ক'ব গ'লে, কিন্তু লাহে লাহে যেতিয়া আপোনালোকৰ ব্ৰেষ্ট ফিডিংটো কমি আহিব, কাৰণ বেবীয়ে যেতিয়া বেলেগ বস্তু খাবলৈ ল'ব তেতিয়া অলপ গাখীৰটো কমকৈ খোৱা হ'ব, তেতিয়া আপোনালোকৰ খোৱাটো অলপ কমাই আনিব, কিন্তু কমাই আনিব মানে ইমানো কমাই আনিব, কাৰণ বাচ্চাই যিহেতু গাখীৰ খাই থাকিলে মাকে বহুত বেছি উইক ফিল কৰে, কিন্তু যিটো ষ্টাৰ্টিঙত আপোনালোকে খাইছিলে যিমান পৰিমাণৰ যিমান বেছি ভোক লাগে তো সেই বস্তুটো অলপ কমাই আনিব। ভাতটো খাব, ভোকৰখিনিকেইটাটো খাবই, কিন্তু বহুত বেছি খাই নিদিব, একদম পেট ভৰাই সৰহকৈ খাই নিদিব। কাৰণ মোৰ ক্ষেত্ৰত মই লক্ষ্য কৰোঁ যে যিহেতু ডেলিভাৰীৰ পিছত পেটটো অলপ কোমল হৈ যায় তেতিয়া খাই দিলেই পেটটো ডাঙৰ হৈ যায়, আৰু আপোনালোকে যদি কম খাই মন কৰিব পেটটো সৰু হৈ থাকে, সেয়েহে অলপ কমকৈ খোৱাটো কৰিব এবছৰমানৰ পাছৰ পৰা, তেতিয়া চাব সেইটো এটা বহুত বেছি ভাল ফল দিব। আৰু লগতে আপোনালোকে নেমু পানীও খাব পাৰে, নেমু পানীত মৌ দিও খাব পাৰে, সেইবিলাকো ভাল, তেনেদৰে আপোনালোকে ডেলিভাৰীৰ পিছত পেটটো কমাব পাৰিব। আশা ৰাখিছোঁ আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো ভাল পালে, আৰু যদি ভাল পাইছে তেতিয়াহ'লে কমেণ্ট কৰি ক'বলৈ নাপাহৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব। থেংক ইউ।